ফ্ৰেন্স কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালেই আছে মোৰো ভাল আৰু বেয়া মাজত আৰু মই এক ঠাই কৰিছিলোঁ সেইটো কাৰণে মানে চুলিখিনি অলপ মানেটো অলপ বিচনাত পাকাত যিহেতু গৰম সেইটো কাৰণে গাৰু চাৰু মাৰি পাক এনেকৈ ৰেচ লৈ আছিলোঁ সেইটো কাৰণে গাৰু দুপৰ বিচনা তলত সোমাই গৈছিল সেইটো কাৰণে অৱস্থা তেনেকুৱাই আছোঁ আৰু দুপৰীয়াৰ কাৰণে আজি ভাত বনাব বেটাই মই যিহেতু খাউৰীয়া বেলেগ একো কোনো নাই গতিকে চাই লওঁ কি বনাওঁ কি নবনাওঁ আৰু মোৰ কি যিহেতু ডিমা হৈ যাব সৰু সৰু ডিমাগ এটামান আছে বাৰু যদি পেটাই খাই বনাই দিম আৰু এনেকেই আছো ভাত বনোৱাই নাই আৰু আমাৰ পেটাই এনেকে গাড়ী লৈছে খং উঠি আছে তাৰ একদম কৰোঁ ব্লগটো চাই থাকক ব্লগটো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু বেলটো বজাই ৰাখিবলৈ একদম নাপাহৰিব আৰু মোৰ চেনেলটোত যদি কোনোবা নতুনকৈ আজি বেলটো বজাই ৰাখিবলৈ নাপাহৰিব কাৰণ নতুন ভিডিঅ' নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব আৰু বেটাৰ আগত আছে মোৰ মোবাইলটো গৰম উঠিছে দেউতাকো আছেতো আৰু এটা আছেয়ে ঘৰত আগৰ দেউতাকৰ আগৰ মোবাইলটো চাৰ্জত দি থৈছোঁ ফুল চাৰ্জ হৈছে বাৰু মই চুইচটো বন্ধ কৰি দিছিলোঁ ফুল চাইজ হৈছে সেইটো চাই থাকিলে কথা নাই আৰু একদম গৰম কালি কৰি আজি বেছি গৰমটো বাৰু অলপ কম বাৰু কালি বেছি গৰম পাইছিলোঁ একদম ঘৰৰ ভিতৰত একদম গৰমৰ দৰে উতল আহি আছিল পানী উতলাই আহিলে যেনেকৈ ভক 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 শব্দ তেনেকুৱা লাগি গৈছিলোঁ কালি বিৰাট গৰম পাইছিলোঁ গাড়ী আৰু বেটা খেলি আছে যিহেতু মই এনেকৈ বহি আছোঁ মই একো বনোৱাই নাই বৰ্তমান কি বা খায় কি নাখায় কি খাবা ভাত আজি কি খাবা ভাত দুপৰীয়া মাংস লাগে একদম হেলা লাগি আছে কাৰণ গৰম যিহেতু সেইকাৰণে হেলা লাগি আছে আৰু মানে কি ক'ম আৰু সেইয়ে আৰু মানে এক ঠাইত গৈছিলো মই যিহেতু কিবা মানে তোৰ মুখতে কেইটামান কিবা পৰি আছে ৰাতিপুৱা চকত গ'লো গাখীৰ অলপ লৈ আহিলোঁ আৰু আনিছিলোঁ চিংৰা বেটাই মায়ে চিংৰা চাহ খাই এনেকৈ আছোঁ আৰু যিহেতু মোৰ মানে এটা খবৰ পালোঁ দুপুতকৈ গৈ আহিলোঁ লোনৰ যিহেতু মাথা মাৰি আছিলোঁ এটা লোন লাগে বাৰু আৰু যিহেতু মিষ্টাৰেও ঘৰত নাই সেইটো কাৰণে লোনটো সুধি আহিলোঁ কেনেকুৱা কি কথা পতা তাৰপিছত বৰমাৰ পৰা দিব মানে জইন মানে গ্ৰুপত দিব আৰু কিন্তু পইচাটো কম সেইটো কাৰণে মই বেছি মাথা মৰা নাই চাই লওঁতো কি হয় লওঁখিনি নলওঁ ফোন কৰিম বাৰু মিষ্টাৰক অলপ দেৰিকৈ ফোন কৰি পেলাই সুধি চাম আৰু ল'নে নলওঁ তাৰপিছত আৰু যদি লোৱা নহয়েই বাৰু কাৰণ কম পইচা ইমান কম পইচা লোন লৈ লাভ নাই যিহেতু সেইটো কাৰণে বাৰু নলওঁ তথাপিতো ভাবিছিলোঁ বেছিকৈ পালে অলপ ল'লোঁ হয় বাৰু বেছিকৈ নাই মই মুখখন খাৰি দিওঁ নহ'লে বা অঁ মোৰ কি কথা উৎপাত কৰি আছোঁ খাৰে নাখাৰে সময় মানুহ কৰি দিলে জাগা একদম বতাহ মাগিছে আজি ভাটি পেলাই সাৰিম বাৰু একদম গৰম তেনেকুৱা গৰম চাই থাকো মই বাহঁতে খাৰোঁ দিয়ক ইফালে আমাৰ গোটেই বাঁহৰ গছ কাটি দিলে কালি সেইটো কাৰণে একদম ৰ'দৰ পূৰা ভাৱটো ইফালে আহিছে ৰ'দৰ ভাৱটো আহি গৈছে ইফালে গোটেই বাঁহৰ গছ কাটি দিছে কালি একদম খালি খালি পহ গৈছে সেইকাৰণে ৰ'দৰ ৰ'দটো বেছি পাইছোঁ ঘৰটোত আচলতে আৰু কি বা পানী আনি কিবা কৰি আছে সি সেইদিনা আৰু এই খাৰবা লাগবো কাৰণ ৰাতিপুৱা শাৰী পচিয়ে একদম চাফা কৰিছিলোঁ গোটেই আৰু টিঙৰ ওপৰত বাৰু বাঁহৰ গছ নাই এতিয়া বিশেষ পাত চাত নকৰে বাৰু বাঁহৰ কাটৰ আগতে বহুত পাত বতাহ দিলে বহুত পাত চাত পৰিছিল এতিয়া বিশেষ নহয় বাৰু কাৰণ বাঁহৰ গছ গোটেই কাটি দিয়া গ'ল যিহেতু আৰু এতিয়া কি হ'ব টিঙৰ ওপৰত যি পুৰি আছে সেয়ে পুৰি থাকিব বাৰু বতাহ দিলে উৰি উৰি আহি আৰু মোৰ একদম ঘামে জামে একদম অৱস্থা নাই মানে ফেনখনৰ তলৰ পৰা অলপো মানে ছাইড হ'ব নুৰি আৰু এনেকুৱা গৰম বেছি ফেনৰ কাষৰ পৰা অলপো ছাইড হৈ যাব নোৱাৰে কাৰণ ইমান গৰম বেছি বা একদম গৰমত ক'তো যাব পৰা নাই আৰু ভাবিছিলোঁ গৰমৰ বন্ধত অলপ ক'ৰবাত যাম কিন্তু ক'ত যোৱা হ'ব বেটাই মই অকলে ক'তো যোৱা নহয় কাৰণ দেউতাকে যিহেতু নাই ঘৰত সেইটো কাৰণে আমি দুটা অকলে ক'তো যোৱা নহয় বাৰু যাম যাম স্কুল খুলিবা আৰু বহুত দিনে আছ একমাহ গৰমৰ বন্ধ দিলে কেনেকে কাটলো দিনকেইটা গমেই নাপাওঁ আৰু এনেকে গৈ আছে আৰু আমাৰ বেয়া সৰু চলি আছে এনেকুৱা ধুনীয়াকৈ খেলি আছে বিৰাট ভাল লাগে খেলি আছে আমাৰ পোনা কণে কি খেলছে কি কৰিছে সিয়ে জানিছে আৰু খেলি আছে সেই বাবা ভাত খাবা না ভাত ভাত খাবা নে বাবা ভোক লগা নাই কি দি খাবা মাংস খাই গৰমৰ দিন নাখাওঁ অকল লোকেল মুৰ্গী খাব লাগিব লোকেল মুৰ্গীকেইটা ডাঙৰ হোৱা নাই ৰ'বা মুৰ্গীকেইটা ডাঙৰ হ'লে খোৱাম আৰু মুৰ্গীকেইটা ডাঙৰ হ'ব বা কি আছে সৰু সৰু হৈ আছে ফেনখনৰ কাষৰ পৰা ক'তো যাব নোৱাৰি তাতো এইটো গামলাটো তাতে দি থ'ব লাগে কাৰণ একদম বৰষুণ পৰিলে তাৰমানে কি টিংপাতকেইখন লগাওঁতে মানে মানুহ মিস্ত্ৰীকেইজনে টিংপাতে ভালকৈ মানে খাপক খাপে লগাই দিয়া নাই আৰু সেই ওপৰৰ মানে কাক ৰুই গৈছে যিহেতু দুখন টিঙৰ মাজেদি পানী পৰি থাকে সেইটো কাৰণে গামলাটো তাতে শুকাই থৈ দিছোঁ বৰষুণৰ পানী পৰি থাকে আৰু কিবাকে চলি আছোঁ আৰু দুখীয়া মানুহ যিহেতু আমি আৰু এনেকৈ থাকিব লাগিব আৰু নে কি ক'ব তা আৰু আপোনালোকে অলপ মৰম চৰম দিব সেইটো কাৰণে ভাল লাগিব বাৰু যথেষ্টখিনি আচলতে হেৰি পাইছোঁ মই সেইটো কাৰণে ব্লগ বনাবলৈ উৎসাহ পাওঁ আপোনালোকৰ পৰা অলপ মৰম মৰম অলপ আশীৰ্বাদ পালে ভাল লাগিব গতিকে সদায় এনেকেই মৰম আৰু কীৰ্বাদ কৰি যাব আৰু আমাক ন বেটা এনেকৈ কৰি যাব আৰু ভাল লাগিব ব্লগ বনাবলৈ আৰু অলপ উৎসাহ পাম গতিকে ব্লগটো চাই থাকিব ভাল লাগিলে লাইক কৰিব মই কিবা বনাওঁ আৰু কিবা বেটাক দেখোঁ অলপমান কাৰণ ইয়াৰ যিহেতু ভোক লাগিব বাৰু ময়ো একো খোৱা নাই চিংৰা আৰু চাই খাইছিলোঁ ৰাতিপুৱা গতিকে ব্লগটো চাই থাকিব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰি দিব বাই বাই